গাইজ ওয়েলকাম টু বেটার লাইফ মই পম্পি স্বাগতম জানালো আজি আপোনালে খুব এবি ধুনিয়া মই মাছৰ ৰেচিপি লৈ আহিছো আজি মই বনাম বাহ গাজৰে মাছৰ জোল খুব ধুনিয়া হয় খাবলৈ এতিয়া আহকচোন দেৰি নকৰি ভিডিওটো চাও বাহ গাজৰে এতিয়া মাছৰ জোলখন ৰান্ধিবৰ কাৰণে মই প্ৰথমে উপাদানখিনি প্ৰস্তুত কৰি ললো তাতে মই মাছ লৈছো ভুকুৱা মাছ আৰু লগতে আলু লৈছোঁ দুটামান আলু কাটি লৈছোঁ বাঁহ গাজ লৈছোঁ প্ৰায় ডাঙৰ চামুচে দুচামুচ বিলাহী অকণমান পিঁয়াজ আদা নহৰু কেইটামান কেঁচা জলকীয়া ধনিয়া পাত আৰু শুকান মছলাৰ ভিতৰত জলকীয়া গুড়ি নিমখ আৰু হালধি এইখিনি উপাদান লৈছোঁ খাবলৈ খুব ধুনীয়া হয় এই মাছৰ ৰেচিপিবিধ আহক আৰম্ভ কৰোঁ এয়া প্ৰথমে এখন কেৰাহীত তেল দি তাতে মাছ কেইটুকুৰা মই ভাজি ল'ম আটাইকেইটুকুৰা মাছ মই দি দিছোঁ এতিয়া লুটিয়াই দিছোঁ যাতে দুইটা ছাইডৰ পৰা ভাজ খায় মাছকেইটুকুৰা ভজা হৈ গ'ল মই কাঢ়ি ৰাখিলোঁ তাতে কেইটামান সৰিয়হ গুটি দিছোঁ আৰু দুটামান জলকীয়া লগতে কাটি থোৱা পিঁয়াজখিনি দি দিছোঁ ভালদৰে লৰাই দিছোঁ আৰু অকণমান আদা নহৰু খুন্দি লোৱা সেইখিনি মই দি দিছোঁ আকৌ এবাৰ লৰাই দিলোঁ এতিয়া ইয়াতে মই কাটি লোৱা আলুখিনি দি দিছোঁ আকৌ এবাৰ ভালকৈ লৰাই দিলোঁ এতিয়া বিলাহীখিনি দি দিছোঁ আৰু পুনৰ এবাৰ লৰাই দি মই হিচাপ অনুসৰি নিমখ দিছোঁ হালধি গুড়ি লগতে জলকীয়া গুড়ি দিছোঁ খুব ভালদৰে আটাইখিনি মিলাই দিলোঁ এতিয়া ঢাকনখন লগাই দিলোঁ প্ৰায় 10 মিনিটমান এতিয়া 10 মিনিটৰ পাছত আকৌ ঢাকনখন উদঙাইছোঁ খুব ভালকৈ এবাৰ লৰাইছোঁ আৰু তাতে মই যোনখিনি বাঁহ গাজ লৈছিলোঁ খৰিচাখিনি দি দিছোঁ ভালকৈ আটাইখিনি বস্তু আকৌ এবাৰ লৰাই দিলোঁ পুনৰ এবাৰ ঢাকনত ৰাখিম যাতে পাচলিখিনি সিজি যায় এয়া প্ৰায় 10 মিনিটমান সময় হৈ গৈছে এতিয়া ইয়াতে হিচাপ অনুসৰি পানী দিছোঁ যিহেতু আলুখিনি সিজিব লাগিব আকৌ এবাৰ ঢাকন লগাই দিছোঁ 10 মিনিটমান সময়ৰ কাৰণে এয়া 10 মিনিটমান হৈ গৈছে আলুখিনি খুব ধুনীয়াকৈ সিজি আহিছে এতিয়া তাতে মই ভাজি থোৱা মাছকেইটুকুৰা দি দিছোঁ এবাৰ ভালকৈ লৰাই দিলোঁ এতিয়া ইয়াতে আকৌ অকণমান হিচাপ অনুসৰি পানী দিছোঁ পুনৰ এবাৰ ঢাকোন দি দিলোঁ যাতে মাছৰ জোলখিনি উতলি যায় এয়া প্ৰায় 10-15 মিনিট হ'ল মাছৰ জোলখন খুব ধুনীয়াকৈ উতলি আহিছে তাতে কেঁচা ধনিয়া পাত কাটি দিছোঁ এইদৰে আমাৰ খৰিচাৰে ৰন্ধা মাছৰ জোল খুব ধুনীয়াকৈ প্ৰস্তুত হৈ গৈছে আৰু খাবলৈ বহুত ধুনীয়া হয় খুব এটা ধুনীয়া কালাৰ আহিছে এইদৰে আপোনালোকে বাঁহ গাজেৰে মাছৰ জোল ৰান্ধি খাই চাব খুব সুন্দৰ হয় এতিয়া মই এইদৰে পৰিৱেশন কৰিছোঁ এটা বাউলত আজি বাঁহ গাজেৰে ৰন্ধা মাছৰ জোল ৰেচিপিটো আপোনালোকৰ ভাল লাগিছে যদি এইদৰে বনাই মানে আপোনালোকে নিশ্চয় বনাই খাই চাব খুব ধুনীয়া হয় আৰু লগতে আমাৰ চেনেল বেটাৰ লাইফ উইথ পম্পি মিতালী চাই থাকিব আৰু মই পম্পি নতুন নতুন ভিডিঅ'লৈ আহি থাকিম আজিলৈ আহোঁ ধন্যবাদ